পোন্ধৰ অধ্যায়। তেতিয়া সকলো কৰ তোলা আৰু পাপীবিলাকে তেওঁৰ কথা শুনিবলৈ ওচৰলৈ আহি আছিল। তাতে ফৰিচী আৰু অধ্যাপকসকলে গৰিহণা দি কলে, এই মানুহে পাপীবিলাকক গ্ৰহণ কৰি সিহঁতে সৈতে ভোজন কৰে। তেতিয়া তেওঁবিলাকক এই দৃষ্টান্ত দি কলে, এশ মেৰ থকা কোনো মানুহৰ যদি এটা হেৰায়, তেন্তে তেওঁ সেই নিৰান্নব্বৈটা মেৰ হাবিৰ মাজত এৰি হেৰুৱাটোক নাপায় মানে তাক নিবিচাৰে। এনে কোন মানুহ তোমালোকৰ মাজত আছে? আৰু তাক পালে আনন্দিত হৈ নিজৰ কান্ধত লৈ ঘৰলৈ আহি বন্ধু আৰু চুবুৰীয়াবিলাকক মাতি গোটাই তেওঁবিলাকক কয়, মোৰে সৈতে আনন্দ কৰা, কিয়নো মোৰ হেৰুৱা মেৰটো পালো। মই তোমালোকক কওঁ, সেইদৰে মন পালতাবৰ প্ৰয়োজন নোহোৱা নিৰান্নব্বৈজন ধাৰ্মিক লোকৰ অৰ্থে যিমান আনন্দ, মন পালতোৱা এজন পাপীৰ অৰ্থে স্বৰ্গত তাতকৈ অধিক আনন্দ হ'ব। আৰু দহোটা আধলিৰ এটা হেৰালে কোন তিৰোতা আছে যে চাকি লগাই ঘৰ সাৰি তাক নাপায় মানে ভালকৈ নিবিচাৰে? আৰু তাক পালে তেওঁ নিজৰ বন্ধু আৰু চুবুৰীয়াবিলাকক মাতি গোটাই কয়, মোৰে সৈতে আনন্দ কৰা, কিয়নো যি আধলিটো হেৰুৱাইছিলো তাক পালো। সেইদৰে মই তোমালোকক কওঁ, মন পালতোৱা এজন পাপীৰ অৰ্থে ঈশ্বৰৰ দূতবিলাকৰ সাক্ষাতে আনন্দ হয়। তেওঁ আৰু কলে, কোনো এজন মানুহৰ দুজন পুতেক আছিল। সিহঁতৰ সৰুটোৱে বাপেকক কলে, বোপাই, সম্পত্তিৰ যি ভাগ মোত পৰে তাক মোক দিয়ক। তাতে তেওঁ নিজৰ সম্পত্তি সিহঁতক ভগাই দিলে। তাৰ অলপ দিনৰ পাছত সেই সৰু পুতেকে সকলোকে গোটাই দূৰ দেশলৈ যাত্ৰা কৰি তাতে লম্পট আচৰণেৰে তাৰ সম্পত্তি অপব্যয় কৰিলে। সি সকলো ব্যয় কৰিলত সেই দেশত বৰ আকাল হল। তাতে সি কষ্ট পাবলৈ ধৰিলে। তেতিয়া সি গৈ সেই দেশৰ এজন মানুহৰ আশ্ৰয় ললত। সেই মানুহে তাক গাহৰি চৰাবলৈ তেওঁৰ পথাৰলৈ পঠাই দিলে। তাতে সেই গাহৰিয়ে খোৱা চেঁইৰে তৃপ্ত হবলৈ বৰ হেঁপাহ কৰিলেও তাক কোনেও একো নিদিলে। শেষত সি চেতন পাই কলে, মোৰ পিতৃৰ কত চাকৰে জোৰাকৈ আৰু তাতকৈও অধিক খোৱা বস্তু পাইছে, কিন্তু মই ইয়াত ভোকতে মৰিছো। মই উঠি বোপাইৰ তাইলৈ গৈ এই কথা কম, বোপাই, স্বৰ্গৰ অহিতে আৰু আপোনাৰ দেখাত মই পাপ কৰিলো। আপোনাৰ পুত্ৰ বুলি মতাৰ আৰু যোগ্য নহওঁ। মোক আপোনাৰ এটা চাকৰৰ নিচিনা কৰক। পাছে সি উঠি তাৰ বাপেকৰ ওচৰলৈ আহিল, কিন্তু সি দূৰৈত থাকোঁতেই তাৰ বাপেকে তাক দেখি মৰম লাগি লৰি গৈ তাৰ ডিঙিত ধৰি চুমা খালে। তেতিয়া পুতেকে তেওঁক কলে, বোপাই, স্বৰ্গৰ অহিতে আৰু আপোনাৰ দেখাত মই পাপ কৰিলো। আপোনাৰ পুত্ৰ বুলি মতাৰ আৰু যোগ্য নহওঁ। কিন্তু বাপেকে দাসবোৰক কলে, আটাইতকৈ উত্তম বস্ত্ৰ বেগাই আনি ইয়াক পিন্ধা, ইয়াৰ হাতত আঙুঠি ভৰিত জোতা দে, আৰু পুহ তোলা দামুৰিটো আনি মাৰ, আৰু আমি ভোজন কৰি ৰং কৰোঁহ, কিয়নো এই মোৰ ল'ৰা মৰা হৈও পুনৰাই জিলে, হেৰুৱা হৈও পোৱা হল। তাতে তেওঁলোকে ৰং কৰিবলৈ ধৰিলে। সেই সময়ত তেওঁৰ বৰ পুতেক পথাৰত আছিল। পাছত সি আহি ঘৰৰ ওচৰ পাই বাজনা আৰু নচাৰ শব্দ শুনিলে। তেতিয়া সি দাসবোৰৰ এটাক মাতি সুধিলে, এইবোৰনো কি হৈছে? তাতে সি কলে, তোমাৰ ভাইৰা আহিল, আৰু তোমাৰ পিতৃয়ে তেওঁক সুস্থ শৰীৰে পোৱা হেতুকে পুহ তোলা দামুৰিটো মাৰিলে। তাতে তেওঁৰ খং উঠিল আৰু ভিতৰলৈ যাবলৈ অনিচ্ছা হল। কিন্তু তাৰ বাপেকে ওলাই গৈ তাক বিনয় কৰি বুজালে। তাতে সি বাপেকক উত্তৰ দি কলে, চাওক, মই ইমান বছৰ আপোনাৰ সেৱা কৰি কোনো কালে আপোনাৰ আজ্ঞা উলংঘন কৰা নাই, তথাপি মোৰ বন্ধুবিলাকৰ লগত ৰং কৰিবলৈ এটি ছাগলী পোৱালিও আপুনি কোনো কালে মোক দিয়া নাই। কিন্তু আপোনাৰ এই যি ল'ৰাই বেশ্যাৰ লগত আপোনাৰ সম্পত্তি ভাঙি খাই পেলালে, সি আহিলতেই তাৰ নিমিত্তে আপুনি পুহ তোলা দামুৰিটো মাৰিলে। তেতিয়া তেওঁ তাক কলে, বোপা, তুমি মোৰ লগত সদায় আছা, আৰু মোৰ যি যি আছে সকলো তোমাৰেই, কিন্তু তোমাৰ এই ভায়েৰা মৰা হৈও আকৌ জিলে, হেৰুৱা হৈও পোৱা হল, এইকাৰণে আমি ৰং কৰা আৰু আনন্দিত হোৱা উচিত।